সো লাস্ট ক্লাসত আমি যেটো টপিক পঢ়িছিলো সেই টপিকটোৰ ওপৰত আজি আমি তিনটা ইম্পৰ্টেন্ট কোৱেশ্চন সলভ কৰিম ওকে তো টপিকটোৰ নাম কি আছিল মনত আছে নে হা কোৱেশ্চন কি আছিল টৰ্ক অন এ ডাইপল ইন এন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ঠিক আছে তো প্ৰথম কোৱেশ্চনটো পঢ়াচোন কি কৈছে two charges one 5 microcoulomb and another minus 5 microcoulomb are placed 1 millimeter apart calculate the dipole moment ঠিক আছে তো দুটা চাৰ্জে আছে এটা আছে প্লাস 5 microcoulomb ওকে আৰু এটা আছে minus 5 microcoulomb easy questionable okay তো দুইটা চাৰ্জৰ মাজত এটা সেপাৰেশন ডিসটেন্স আছে কিমান 1 মিলিমিটাৰ ঠিক আছে এটো 1 মিলিমিটাৰ সেপাৰেশন ডিসটেন্স তো এটোক আমি লগে লগে মিটাৰত লিখিলো কিমান হ'ব 10 টু দি পাৱাৰ -3 মিটাৰ ওকে জানানে কেনেকৈ লিখে হা তো বহুতে এতে পাজল হয় মিলিমিটাৰ টু মিটাৰত কেনেকৈ লিখে মই দেখাই দিছো ওকে তো আসলতে কি হয় 1000 মিলিমিটাৰ মানে কিমান হয় 1 মিটাৰ ওকে এটোক আমি এনেকৈ লিখিব পাৰো নে 1000 মানে 10 টু দি পাৱাৰ 3 মিলিমিটাৰ হয় না হয় ইজ ইকুৱেল টু 1 মিটাৰ তো আসলতে এটো কি হয় সো 100 centimeter is equal to 1 meter এটো তো জানা এটো আৰু নাজানা বুলি নকবা আৰু ওকে 100 centimeter মানে 1 meter ওকে তো আমি আৰু এটা বস্তু জানো কি যে 10 মিলিমিটাৰ is equal to কিমান হয় 1 centimeter ঠিক আছে তো 10 মিলিমিটাৰত যদি 1 centimeter তেনে হলে আমি কব পাৰো 1 centimeter মানে 10 মিলিমিটাৰ তো 100 centimeter মানে কিমান হ'ব 100 centimeter মানে 100 into 10 মানে 1000 millimeter okay তো 100 centimeter মানে 1000 millimeter আৰু 110 centimeter মানে 1 meter তো আমি কব পাৰো 1000 millimeter মানে 1 meter তো এটো 10000 লিখা গৈছে হয়নে তো 1000 millimeter মানে কি হ'ব 1 meter হ'ব বুজিছে না কথাটো তো 10 মিলিমিটাৰত 1 সেন্টিমিটাৰ তেনে হলে আমি কব পাৰো 1 সেন্টিমিটাৰ 10 মিলিমিটাৰ তো 1 সেন্টিমিটাৰত যদি 10 মিলিমিটাৰ 100 সেন্টিমিটাৰ কিমান হ'ব হা কোৱা 100 সেন্টিমিটাৰত 100 into 10 ওকে তো বেসিক্যালি 100 সেন্টিমিটাৰত কি হ'ব 1000 মিলিমিটাৰ হ'ব ঠিক আছে তো 1000 মিলিমিটাৰ মানে 100 সেন্টিমিটাৰ ওকে তো আমি কব পাৰো 100 সেন্টিমিটাৰ মানে 1 মিটাৰ 1000 মিলিমিটাৰ মানে 1 মিটাৰ হ'ব তো আমি এটুক এনেকৈ লিখিলো ওকে তো এতিয়া ইয়াৰ পৰা আমি এনেকৈ লিখিব পাৰো 1 মিলিমিটাৰ is equal to 1 divided by 10 to the power 3 meter ঠিক আছে তো এটুক আমি 10 to the power 3 টো ওপৰত গলে 10 to the power -3 মিটাৰ হৈ যাব ওকে তো বুজি পাইছান না কবা যদি বুজি পোৱা নাই ইয়াতকৈ এটা শৰ্টকাট মেথড আছে ওকে ধুনিয়া মেথড আছে সেই মেথডটোত মই এটা ভিডিও বনাই দিম হ'ব ওকে তো হলে মোক কবা এখিনি বুজি পাইছান নাই ওকে কিবা যদি এনেকুৱা ডাউট থাকে আৰু বেলেগ বেলেগ টাইপৰ ডাউট থাকে নহয় বস্তুবোৰ ওকে তো হেবোৰ বস্তু মই ক্লিয়াৰ কৰি দিম মোক খালি জনাবা ওকে তো 1 মিলিমিটাৰ মানে 10 to the power -3 মিটাৰ লিখি দিলো ওকে তো তোমাক কি উলিয়াব দিছে ডাইপল মোমেন্ট ওকে ডাইপল মোমেন্টৰ ফৰ্মুলা আছিল p is equal to charge into separation distance যাক আমি twice l কৈছিলো তো twice l মানে কিমান আছিল ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স টো twice l তো ইয়াতে আমাক twice l ৰ জাগাত কি দি আছে 1 মিলিমিটাৰ দি আছে তো চাৰ্জৰ ভ্যালু কিমান 5 মাইক্ৰোকুলম ঠিক আছে তো মাইক্ৰো মানে 10 to the power -6 ওকে into separation distance twice l it will লিখি দিম 1 মিলিমিটাৰ ওকে মানে 10 to the power -3 মিটাৰ লিখি দিম ঠিক আছে তো এটুক আমি কি বুলি লিখিব পাৰো 5 into 10 to the power কি লিখিম -9 মিটাৰ ঠিক আছে তো মিটাৰ কুলম মিটাৰ হ'ব ওকে চাৰ্জ টু ইউনিট কুলম হয় আৰু l মানে লেংথৰ ইউনিট মিটাৰ হ'ব ঠিক আছে তো এটুক আমি এনেকৈ লিখিব পাৰো এটো আনসাৰ ইজি হয় হয় নহয় তো এটা নেক্সট কোৱেশ্চনটো পঢ়াচোন কি কৈছে আৰু এখিনি নোট কৰি লোৱা ঠিক আছে তো কোৱেশ্চনবোৰ কৰিব লাগিব নিউমেৰিকেলছ বোৰ হয় না নহয় তেতিয়াহে পাৰিবা বোৰ্ড এক্সামত তো 30 মাৰ্কস মান নিউমেৰিকেলছ হয় না নহয় ওকে তো কি কৈছে an electric dipole when held at 30 degree with respect to a uniform electric field of 10 to the power 4 newton coulomb inverse okay তো বেসিক্যালি ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু কিমান দি আছে 10 to the power 4 newton coulomb inverse okay এটো দিয়া আছে experience is a torque কিমান দি আছে 9 into 10 to the power -26 okay newton meter দি আছে এখানে torque calculate the dipole moment of the dipole তো dipole moment কিমান হ'ব হেতু হদিছে আৰু থিটা এটা দি আছে কিমান 30 ডিগ্ৰী ওকে তো এটা ভালকে মন কৰা আমি যেতিয়া টপিকটো পঢ়িছিলো ডেৰিভেশনটো কৰিছিলো টৰ্কনে ডাইপল ইন এন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড তাত যোনটো টৰ্কৰ ডেৰিভেশন পাইছিলো টৰ্কৰ ফৰ্মুলা পাইছিলো হেতু কি আছিল tau is equal to p cross e
এইটো আছিলে তো ক্ৰস প্ৰডাক্টটো গুচাই দিলে আমি পাম পি ই সাইন থিটা ঠিক আছে তো ইয়াতে টাওৰ ভ্যালু দিয়ে আছে হয়নে আৰু কি দিয়ে আছে ইৰ ভ্যালু দিয়ে আছে থিটাৰ ভ্যালু দিয়ে আছে আমাক পি লাগে তো ইয়াৰ পৰা আমি পি লিখি দিব পাৰিম কি লিখি দিব পাৰিম টাও ডিভাইডেড বাই ই সাইন থিটা বুজিছে না কথাটো তো এটা আমি ভ্যালুবোৰ বহাই দিব লাগে ওকে তো কি পাম p is equal to টাও মানে কিমান হ'ব 9 into 10 to the power 26 ওকে তাৰ পিছত ই মানে 10 to the power 4 into sin কিমান লিখিম 30 ডিগ্ৰী বুজিছে না কথাটো তো এটা আমি কি লিখিম 9 into এটো ওপৰত গুছি যাব তো ওপৰত গলে কিমান হ'ব 10 to the power -30 হ'ব ওকে তলত sin 30 মানে কি হয় হাফ ওকে তো 2 টো ওপৰত গুছি যাব ওপৰত গলে 2 9 18 হৈ যাব into 10 to the power -30 হ'ব ওকে তো ডাইপল মোমেন্টৰ p ৰ যোনটো SI ইউনিট হয় হেতু কি হয় কুলম্ব মিটাৰ ঠিক আছে বুজিছা নিয়ালৈকে ইজি হয় yes okay তো এটা লাষ্ট মই এটা দেখাই দিছো মানে এনেকে থলে হৈ যাব বাট স্ট্যান্ডার্ড ফর্মত লিখিব লাগে আমি ডেসিমেল টু এনেকে লিখিব লাগে 1.8 হয়নে তেতিয়া আমি কি লিখিম এটুক -29 লিখি দিম ওকে কুলম্ব মিটাৰ তো এটো হ'ব কারেক্ট আনসার ঠিক আছে তো এটো স্ট্যান্ডার্ড ফর্ম এটাৰ পিছত আমি ডেসিমেল টু লিখিব লাগে ওকে তো এটা নেক্সট কোৱেশ্চন পঢ়াচোন কি কৈছে এই কোৱেশ্চনটো ইম্পৰ্টেন্ট ঠিক আছে আৰু কনসেপচুৱেল হয় ভালকে মন কৰিবা ওকে তাৰ আগতে এখিনি লিখি লোৱা কি কৈছে an electric dipole পঢ়া বুজিবৰ কাৰণে চেষ্টা কৰা এবাৰ নিজে নিজে ওকে an electric dipole consists of two opposite charges of magnitude 1/3 into 10 to the power -7 coulomb okay তো এটা ইলেক্ট্ৰিক ডাইপল আছে ওকে তো ইলেক্ট্ৰিক ডাইপল মানে কি আছিল ইকুৱেল চাৰ্জ হ'ব লাগে ওকে ইলেক্ট্ৰিক ডাইপল মানে কি আছিল ইকুৱেল চাৰ্জ হ'ব লাগে আৰু অপোজিট হ'ব লাগে ঠিক আছে তো ভ্যালুটো ইকুৱেল এণ্ড অপোজিট লিখি দিও ডাইৰেক্ট কি আছে আৰু এটা তো বুজি পাইছা হয়নে আমি এইবোৰ বস্তু কৰিছিলো আগতে তো তোমালোকে সাবা প্লেলিষ্টত ধুনিয়াকে বস্তুবোৰ দিয়া আছে তাতে সিস্টেমেটিক্যালি দিয়া আছে ওকে একদম আৰম্ভণিৰ পৰা শেষলৈকে সব টপিকবোৰ ধুনিয়াকে দিয়া আছে ওকে চেক কৰিবা ইকুৱেল এণ্ড অপোজিট চাৰ্জেছ হলে আমি কি বুলি কম ডাইপল বুলি কম ওকে তো লেটস সে এটা চাৰ্জ আছে -q ওকে আৰু এটা চাৰ্জ আছে +q তো দুইটা ইকুৱেল আৰু অপোজিট আৰু দুইটাৰ মাজত এটা সেপাৰেশন ডিসটেন্স থাকিব আৰু এটুকে আমি কম ডাইপল সেপাৰেশন ডিসটেন্স টু টুৱাইস l বুলি ধৰিছিলো আমি ইয়াৰ পৰা লৈকে যোনটো সেপাৰেশন ডিসটেন্স ঠিক আছে টুৱাইস l এটা কি কৈছে যে দুটা চাৰ্জেছ আছে কিমান 1/3 into 10 to the power -7 1/3 into 10 to the power -7 কুলম্ব ওকে তো এই দুটা চাৰ্জেছ ইকুৱেল বুলি কৈছে হয় না নহয় তো ইলেক্ট্ৰিক ডাইপল বনোৱা বুলি কৈছে হয়নে কনসিস্ট অফ টু অপোজিট চাৰ্জেছ ওকে অপোজিট মানে দুইটাৰ এটো যদি মাইনাস হয় তেতিয়া হলে এটো প্লাস হ'ব তো আমি লিখি দিম 1/3 into 10 to the power -7 কুলম্ব বুজিছা না কথাটো তো এটা প্লাস এটা মাইনাস হ'ব ওকে সেপাৰেটেড বাই 2 cm তো এই যোনটো সেপাৰেশন ডিসটেন্স টুৱাইস l এটো কিমান দি আছে 2 cm বুজিছা না তো এটুক আমি মিটাৰত লিখিলে কি লিখিম 2 into 10 to the power -2 মিটাৰ ওকে তো এনেকে লিখি দিম তো যদি বুজি পোৱা নাই কেনেকে লিখিলো এইবোৰ সৰু সৰু বস্তু ডাউট থাকিব পাৰে মোক খুদিবা মই তেতিয়া ধুনিয়াকে বুজাই দিম ওকে তাৰ পিছত কি কৈছে the dipole is placed in an external electric field of 3 into 10 to the power 7 ওকে তো ইলেক্ট্ৰিক ফিল্ড কিমান দি আছে 3 into 10 to the power 7 তাৰ পিছত দি আছে নিউটন কুলম্ব ইনভাৰ্স ঠিক আছে what maximum torque does the electric field exert on the dipole তো আসলতে কাহানীটো কি আছিল কাহানীটো এটো আছিল যে যদি এখন ইলেক্ট্ৰিক ফিল্ড থাকে ঠিক আছে তো এই ইলেক্ট্ৰিক ফিল্ডখনত যদি আমি এটা ডাইপল ৰাখো ওকে ইয়াতে -q ৰাখিছো আৰু ইয়াতে +q ৰাখিছো ওকে ডাইপল তেতিয়া কি হ'ব ইয়াৰ গাত এটা টৰ্ক লাগিব তো বেসিক্যালি ই এনেকে ঘূৰিব কিয় ঘূৰিব বিকজ ইয়াৰ গাত ইপিনে এটা ফোৰ্স লাগিব কিয় লাগে এইবোৰ বস্তু মই বুজাইছিলো f = qe আছিল হয় না নহয় চাবা আৰু এটো এনেকে এটা ফোৰ্স লাগিব ইপিনে ওকে ইয়াতে এটো থিটা হ'ব ঠিক আছে তো বেসিক্যালি এনেকে ঘূৰিব তো ঘূৰা মানে কি হৈছে টৰ্ক লাগিছে তো ইয়াৰ গাত টৰ্ক লাগিব কিমান লাগিব ফৰ্মুলাটো কি আছিল tau = p e sin theta হয়নে এটো ফৰ্মুলা আছিল তো এতিয়া কোৱেশ্চন তো টৰ্ক টু ম্যাক্সিমাম হোৱাৰ কথা কৈছে ওকে টৰ্ক ম্যাক্সিমাম মানে কি হয় টৰ্ক ম্যাক্সিমাম মানে sin থিটাৰ ভ্যালুটো 1 হ'ব লাগিব হয় না নহয় তো এটোৰ ভ্যালু যেতিয়া 1 হ'ব তেতিয়া tau = কি পাম p পাম
হয় না নহয় তো আমাক কি সুধিছে ম্যাক্সিমাম টর্ক কিমান হ'ব তো ম্যাক্সিমাম টর্ক বুলি কওঁতে আমি কি বুজিম আমি বুজিম sin থিটাৰ ভ্যালুটো কি হ'ব 1 হ'ব লাগিব এটা sin থিটাৰ ভ্যালু কিমান হ'ব 1 কেতিয়া হ'ব যেতিয়া থিটাটো 90 ডিগ্ৰী হ'ব বুজিছানে কথাটো তো sin 90 ৰ ভ্যালু কিমান হয় তো sin 90 এটা চোৱা যদি মই থিটাৰ ভ্যালু 90 লিখি দিওঁ ওকে তেতিয়া sin 90 ৰ ভ্যালু কি হয় 1 হয় হয়নে নহয় তো বেসিক্যালি sin থিটাৰ ভ্যালু 1 হল আৰু sin থিটাৰ ভ্যালু 1 হোৱা মানে থিটা 90 হ'ব তো এতিয়া থিটা কোনটো এইটো থিটা তো বেসিক্যালি ডাইপোলডাল যেতিয়া এনেকে থাকিব এইটো - q আৰু এইটো + q ঠিক আছে তো এতিয়া থিটাটো কিমান হৈ আছে 90 হৈ আছে কাৰ লগত 90 এডালটো ডাইপোল হয় না নহয় তো ডাইপোল মোমেন্টৰ ডাইৰেকশন কোনটো হয় এইটো হয় -q2 + q হয়নে তাৰ পিছত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন এইটো তো ইলেক্ট্ৰিক ফিল্ড আৰু ডাইপোল মোমেন্টৰ ডাইৰেকশনৰ মাজৰ যোনটো এংগল হেতু এতিয়া 90 হৈ আছে আৰু এতিয়া এই কেছটোত কি হ'ব টৰ্কটো ম্যাক্সিমাম হ'ব ঠিক আছে বুজিছানে ওকে তো এতিয়া টাউ ইকুয়াল টু কি লিখিম p লিখিম তো বেসিক্যালি আমি ক'ব পাৰো যে টাউ ম্যাক্সিমাম কেতিয়া হ'ব যেতিয়া থিটা 90 হ'ব মন থাকিবনে ওকে তো এতিয়া টাউ ম্যাক্সিমামটো আমাক উলিয়াব দিছে হয় না নহয় তো আমি কি লিখিম টাউ ম্যাক্স ইজ ইকুয়াল টু p ৰ ভ্যালু কি হয় p মানে আসলতে কি হয় চার্জ ইনটু সেপারেশন ডিসটেন্স ওকে চার্জ ইনটু সেপারেশন ডিসটেন্স টুৱাইচ এল আৰু ই লিখি দিলো ওকে তো এটা চার্জটো কিমান দি আছে এইখিনি ওকে তো আমি মাইনাস লিখিব নালাগে ম্যাগনিটিউডটো লিখিলে হ'ব 10 টু দি পাওয়ার -7 ওকে ইনটু সেপারেশন ডিসটেন্স কিমান দি আছে 2 সেন্টিমিটার মানে 2 ইনটু 10 টু দি পাওয়ার -2 মিটার ওকে ইনটু কি লিখিম ই লিখিম ই ভ্যালু কিমান দি আছে এইখিনি দি আছে 3 ইনটু 10 টু দি পাওয়ার 7 বুজি আছে না এনেকে লিখি দিলো এতিয়া আমি কি কৰিম 3 3 ক্যান্সেল কৰি দিলো 7 7 গুছি গল ওকে তাৰ পিছত আমি কি লিখিব পাৰো 2 ইনটু 10 টু দি পাওয়ার -2 ওকে এটা টর্কৰ এসাউন্ট কি হয় নিউটন মিটার ঠিক আছে তো ম্যাক্সিমাম টর্কৰ ভ্যালুটো এইখিনি হ'ব আমাক হেতু উলিয়াব দিছিলে ওকে তো কোৱেশ্চনটো দেখিছানে তো ম্যাক্সিমাম তো আসলতে টর্কৰ ফৰ্মুলা হৈছে কোনটো টর্কৰ ফৰ্মুলা এইটো হয় না নহয় sin থিটা তো ম্যাক্সিমাম টর্ক বুলি কওঁতে থিটাৰ ভ্যালু 90 লিখি দিব লাগা হল কিন্তু কোৱেশ্চনটো আমাক থিটাৰ ভ্যালু 90 বুলি দিয়া নাই হয় না নহয় কেনেকে দিছে আমাক কৈছে 90 বুলি দিয়া নাই কিন্তু কি বুলি কৈছে ম্যাক্সিমাম টর্ক বুলি কৈছে তো ম্যাক্সিমাম টর্ক মানে আমি কি বুজি পালো থিটাৰ ভ্যালুটো 90 হ'ব তো হেনেকে থিটাৰ ভ্যালু 90 বহাই দিলো ওকে এইবোৰ কনসেপ্ট আমি ধুনিয়াকে চাইছিলো তোমালোকে চাবা ভিডিওবোৰ বঢ়িয়াকে তাতে আছে সিস্টেমেটিক্যালি ঠিক আছে তেতিয়াহে পাৰিবা হয় না নহয় ওকে তো আমি এটা কাম কৰিম নেক্সট ক্লাছত যেটো ইলেক্ট্ৰিক ফিল্ড দুটো ডাইপোল আছিল ওকে এক্সিয়াল পইণ্ট আৰু ইকুৱেটৰিয়েল পইণ্ট তাত যিবোৰ আমি ফৰ্মুলা পাইছিলো সেইবোৰৰ ওপৰত কোৱেশ্চন সলভ কৰিম ওকে আৰু এনসিআৰটিত এটা ইম্পৰ্টেন্ট কোৱেশ্চন আছে সেই এনসিআৰটি ইম্পৰ্টেন্ট কোৱেশ্চনটো আমি সলভ কৰিম ঠিক আছে তো তোমালোকে চাই যাবা ঠিক আছে থ্যাংক ইউ